মই প্ৰবাল গোস্বামীয়ে আপোনালোকক আমাৰ এই চেনেলৰ নতুন অনুষ্ঠান কাব্যালাপলৈ আপোনালোকক স্বাগতম জনাইছোঁ। কাব্যালাপ হৃদয়ৰ পৰা হৃদয়লৈ আমাৰ এই অনুষ্ঠানটোত আপোনালোকৰ কবিতা আৰু অনুভৱসমূহ পাঠ কৰিম। বৰ্তমান অসমৰ লগতে ভাৰতবৰ্ষ তথা বিশ্বত কৰোণা মহামাৰীৰ কাৰণে যি এক পৰিস্থিতিৰ সৃষ্টি হৈছে, এনে পৰিস্থিতিত আমাৰ মন বহু ক্ষেত্ৰত ভাৰাক্ৰান্ত হৈ পৰিছে। এই ভাৰাক্ৰান্ত মনক অকণমান উজ্জীৱিত কৰাৰ প্ৰয়াসেই হৈছে আমাৰ এই অনুষ্ঠানটোৰ মূল উদ্দেশ্য। আজি কেইদিনমানৰ আগতে আমাৰ এই ইউটিউব চেনেল, ফেচবুক আৰু হোৱাটছআপৰ জৰিয়তে আপোনালোকৰ পৰা কবিতা আৰু অনুভৱসমূহ বিচাৰি অনুৰোধ কৰি পোষ্ট কৰিছিলোঁ আৰু আমাৰ অনুৰোধ ৰক্ষা কৰি বহুকেইজন সুহৃদয়ে আমালৈ কবিতা আৰু অনুভৱসমূহ প্ৰেৰণ কৰিলে। আজিৰ অনুষ্ঠানটোত আমি তিনিজন কবিৰ কবিতা পাঠ কৰিম আৰু যিসকলৰ কবিতা আজিৰ খণ্ডটোত পাঠ কৰা নহয় তেওঁলোকৰ কবিতাসমূহ পৰৱৰ্তী খণ্ডত পাঠ কৰিম বুলি কথা দিলোঁ। আহকচোন আমি প্ৰথম কবিতাটোলৈ যাওঁ। প্ৰথম কবিতাটো আমালৈ লিখি পঠিয়াইছে তেজপুৰৰ গায়ত্ৰী দেৱী বৰঠাকুৰে। গায়ত্ৰী দেৱী বৰঠাকুৰৰ কবিতাটোৰ শিৰোনাম সেন্দুৰ। সেন্দুৰ কবিতাটো ছটা স্তৱকত ভাগ কৰা হৈছে। মই স্তৱককেইটা 1, 2, 3 গাই নিদিওঁ, আপোনালোকে দেখি থকা স্ক্ৰীণখনতে আপোনালোকে কবিতাটো পঢ়িব পাৰিব আৰু কবিতাটোৰ স্তৱককেইটা লিখা থাকিব। কবিতাৰ শিৰোনাম সেন্দুৰ, কবি গায়ত্ৰী দেৱী বৰঠাকুৰ। কান্ধত সেয়া সতী নহয় নীলকণ্ঠ, যি কঢ়িয়াই ফুৰিছা সেয়া বুকুৰ আলিৰে নিগৰা নিভাজ প্ৰতিচ্ছবি সুগভীৰ সেন্দুৰৰ। যাৰ নামৰ সেন্দুৰ পিন্ধিছিলা প্ৰতিদিনে শিৰত, সেয়া তোমাৰেই আছিলে নে জানো কি? কি নাম আছিল সেই সেন্দুৰৰ? প্ৰেম, বিশ্বাস নে তাতোতকৈ উৰ্ধত আন কিবা? সেয়া তুমিহে বুজিবা জানো কি? আমি সেই সেন্দুৰৰ কি নাম দিম কোৱা? তুমি কি প্ৰজা নাছিলা মৰ্যাদা পুৰুষোত্তমৰ? তুমি পত্নী আছিলা মৰুণি মনোহৰৰ, যমুনাৰ বালিত কাৰ খোজ সেয়া ৰাধাৰ নে আন কাৰোবাৰ? হৃদয়ৰ দুচকু ৰাজপথত থৈ ৰাজমহলৰ নিৰ্ভীতম কোঠালীত সেয়া যশোধৰা, একাকীত্বৰ নিজান এচুকত যেন এসাগৰ অভিমান, কি নাম এই অভিমানৰ? বুদ্ধ। সেন্দুৰৰ কি মূল্য সেয়ানো আৰু কেনেকৈ বুজাবা সাবিত্ৰী? কি নাম আছিল সেই ব্ৰতৰ, সত্য নে সত্যবাদ? জানো কেনেকৈ মোহনে বাঁহীৰ সুৰেৰে মতলীয়া কৰিছিলে বিৰাট, এতিয়া সকলো পাহৰি যোৱা, বহু আগতেই বিলীন হ'ল মীৰা প্ৰেমৰ জুইকুৰা। ছটা স্তৱকত থকা গায়ত্ৰী দেৱী বৰঠাকুৰ বাইদেউৰ কবিতা সেন্দুৰ পঢ়ি সঁচাকৈ বহুত ভাল লাগিলে। গায়ত্ৰী দেৱী বৰঠাকুৰ বাইদেউৰ ঘৰ তেজপুৰত আৰু মই ব্যক্তিগতভাৱেও বাইদেউক চিনি পাওঁ আৰু তেওঁৰ কবিতা পঢ়ি আহিছোঁ। অসমৰ বিভিন্ন আগশাৰীৰ আলোচনী পত্ৰিকা বাতৰি কাকতত তেওঁৰ কবিতা প্ৰকাশ হৈ আহিছে। তেওঁ কাব্য চৰ্চাৰ লগতে অনুবাদ সাহিত্যৰো চৰ্চা কৰি আছে। তেখেতে অনুবাদ কৰা এটা কবিতা আমাৰ এই চেনেলত কেইমাহমানৰ আগতে আপলোড কৰা হৈছে। যদি আপোনালোকে কবিতাটো শুনিব বিচাৰে তেনেহ'লে এই ভিডিঅ'ৰ আই বটনত গৈও কবিতাটো শুনিব পাৰিব, নতুবা আমাৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো কবিতাটোৰ লিংক দিয়া থাকিব, তালৈ গৈও আপোনালোকে কবিতাটো শুনিব পাৰিব। এতিয়া আমি দ্বিতীয় কবিতাটোলৈ আহোঁ। দ্বিতীয় কবিতাটো আমালৈ লিখি পঠাইছে মৰিগাঁৱৰ মনীষা শৰ্মা কণ্ডলী বাইদেৱে। মনীষা শৰ্মা কণ্ডলী বাইদেউৰ কবিতাৰ শিৰোনাম মা। আহকচোন আমি কবিতাটো শুনো। কবিতাৰ শিৰোনাম
মা কবি মনীষা শর্মা কন্দরূপ। মা বুলি কলেই উশাহবুর গান হব খুঁজে, মা বুলি কলেই বুকুর ভিতরত উকমুকাই উঠে পুয়ার বেলি, মা বুলি কলেই জীবনের প্রথম পুয়ার অনুভবে মুখ করে তোলে এজনী কণমানি ছোৱালী, মা বুলি কলেই মোর বুকুয়েদি উজাই আহে সজীব শৈশব, মা বুলি কলেই মই জনি হেরাব খুঁজো এসোপামান মরম ভালপোৱা খং অভিমান আর আনন্দর মাজত। মই জানো ও মা, তোর বুকুত মোর থই এতিয়া আর নোয়ার শুনিব নিচুকনিকে, সেয়া যে এতিয়া মিঠা অতি, তথাপি তই যেন সদায় থাক মোর সতে উশাহর অন্য এটি নাম হই, মোর বাবে সেয়েতো প্রকৃত গান, যে গান থাকে বাজি মোর হিরাই হিরাই প্রতিপদ প্রতিক্ষণ। পৃথিবীর আটাইতকৈ সহজ আর সরল শব্দটি হৈছে মা। এই মা শিরোনামে সুন্দরভাবে লিখা মনীষা শর্মা কন্দলীর বাইদেউর কবিতাটি পড়ি সচাকৈ বহুত ভাল লাগিলে। মনীষা শর্মা কন্দলী বাইদেউ মই সরুরে পৰা লগ পাই আহিছো, তেও মোর সম্পর্কীয় বাইদেউ হয় আর তেখেতর কবিতা সমূহ সচাকৈ বহুত ভাল লগা আর সুন্দরভাবে লিখে। আজি কবিতাটো তার ব্যতিক্রম নহল। আহকচোন আমি এতিয়া তৃতীয় আর শেষর কবিতাটো যাও। কবিতাটো লিখি পঠাইছে চৰাইদেউর আদিশ্রী। কবিতার শিরোনাম কবিতার দৰি, কবি আদিশ্রী। তাই এটা কবিতার দৰেই কাষলৈ আহিছিল, আবেলিবোৰ কৰি পেলাইছিল ভালপোৱাৰ দীঘলীয়া খেতু, কথোপকথনৰ একোখন বাহনে খোজ কাঢ়ি ফুৰা। তাই কেতিয়াবা কৈছিল আকাশৰ পৰা সৰি অহা মেঘৰ টুকুৰা এটাৰ কথা, বৰষুণত তিতি ভালপোৱা এটা উন্মাদ অঘৰীৰ স্বাধীনতাৰ কথা, আৰু কৈছিল আঁতৰোৱাৰ কথা মোৰ ৰাতিৰ নিসংগতা, সপোনত দেখা যন্ত্ৰণাৰ দীঘল দৃশ্য, মৰা মানুহৰ সোঁৱৰণি আৰু বাট হেৰুৱা প্ৰেমিক প্ৰেমিকাৰ চকুপানী। মই তাইক কৈছিলোঁ এয়া চোৱা, পাখি নোহোৱাকৈয়ে উৰি আহিছো দুখৰ শিবিৰৰ পৰা, য'ত আছিল অখাৰুৱা মাটি, এটা বিয়াগুম শিলোৱা সাৰৰ কলিজা আৰু জোনলৈ বাট চাই থকা এটা নিস্তেজ বেদ, কয়লাৰ সাজ পিন্ধা এৰাতি দীঘল চুলিৰ ছাগলী এটাই শিবিৰটো চাই গৈছিল, সামৰণি পৰিব খোজা ভোগবোৰত নিমখ সানি গৈছিল। আপাতত নিন্দা আৰু ষড়যন্ত্ৰবোৰ শেষ হৈছে, ভালপোৱাৰ আখৰবোৰত কেৱল হাঁহিৰ সুৰ পাহাৰীয়া বন ঢেকীয়াৰ দৰেই জন্ম। কবি আদিশ্রী কবিতাটো পঢ়ি বহুত ভাল লাগিলে। মই বহু বছৰ আগৰ পৰা তেওঁক চিনি পাওঁ ফেচবুকত। আজিৰ পৰা প্ৰায় দহ বছৰমানৰ আগৰ অসমীয়া কবিতাৰ মুকলি মঞ্চ বুলি এটা পেজ আছিল আৰু এই পেজৰ পৰাই তেখেতৰ লগত চিনাকি। খুবেই প্ৰতীকধৰ্মী কবিতা তেওঁ লিখে আৰু আজিৰ কবিতাটো সেইধৰণে একক আৰু সুন্দৰ হৈছে। হে দৰ্শক শ্ৰোতা বন্ধুসকল, মই কবিতাৰ কোনো সমালোচক নহয়, কবিতা সমালোচনা কৰাৰ ধৃষ্টতাও মোৰ নাই। কবিতা শুনি ভাল পোৱা, কবিতা পঢ়ি ভাল পোৱা, কবিতা ভাল পোৱা এজন সাধাৰণ পাঠকহে, আৰু এজন সাধাৰণ পাঠকৰ দৃষ্টিভংগীৰে তিনিওটা কবিতাই সৰ্বাংগী সুন্দৰ হৈছে আৰু মোৰ পাঠ কৰি ভাল লাগিলে। আপোনালোকে কবিতা তিনিটা শুনি কেনেকুৱা পালে মন্তব্য কৰি জনাব। আপোনালোকৰ মন্তব্যই আমাৰ এই অনুষ্ঠানটো আগুৱাই যোৱাত সহায় কৰিব।
আমাৰ এই অনুষ্ঠানত আপোনালোকৰ কবিতা আৰু অনুভৱসমূহ যদি পাঠ কৰাটো বিচাৰে, তেনেহ'লে আপোনালোকে কবিতা আৰু অনুভৱসমূহ লিখি আমাৰ ইমেইল এড্ৰেছলৈ প্ৰেৰণ কৰক। আৰু কবিতাটো প্ৰেৰণ কৰাৰ সময়ত আপোনাৰ নাম আৰু ঠিকনাটো লগতে লিখি পঠাব। আকৌ নতুন এটা খণ্ডত আপোনালোকক লগ পোৱাৰ আশাৰে আজিৰ অনুষ্ঠানটো ইমানতে সামৰিছোঁ। ধন্যবাদ।